বর্তমান সময়ত বলিউডৰ এটা জনপ্ৰিয় জুটি হৈছে মালাইকা আৰোৰা আৰু অর্জুন কাপুৰ। আৰবাজ খানৰ সৈতে বিবাহ বিচ্ছেদৰ পিছতে নিজতকৈ এঘাৰ বছৰৰ সৰু অর্জুন কাপুৰৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলিছিল মালাইকা আৰোৰাই। ইয়াৰ পিছৰে পৰা বলিউডৰ বিভিন্ন অনুষ্ঠানত একেলগে দেখা পোৱা যায় অর্জুন মালাইকা। বিগত পাঁচ বছৰ ধৰি চলি আছিল দুয়োৰে মাজত মধুৰ সম্পৰ্ক, কিন্তু হঠাতে বলিউডত আৰম্ভ হৈছে গুজব, ব্ৰেকআপ হৈছে মালাইকা আৰ্জুনৰ। কিন্তু হঠাৎ এনে কি হ'ল যে দুয়োৰে মাজত ব্ৰেকআপৰ খবৰে বলিউডত চৰ্চা লাভ কৰিছে? দৰাচলতে আজি কিছুদিন পূৰ্বে সামাজিক মাধ্যমত এখন ফটো পোষ্ট কৰিছে য'ত ব্যায়াম কৰা আৰু চুইমিং পুলত সাঁতুৰি থকা অৱস্থাত দেখা পোৱা গৈছিল আৰ্জুনক, আৰু কেপশ্যনত লিখিছিল, লাইফ ইজ শ্বৰ্ট, মেক ইয়ৰ উইকেণ্ডছ লং। কিন্তু আশ্চৰ্যজনকভাৱে অৰ্জুনৰ ফটোত কোনো ৰেক কৰা নাই মালাইকা আৰোৰাই। ইয়াৰ পিছত বলিউডত চৰ্চা আৰম্ভ হৈছিল যে কিয় কোনো ধৰণৰ ৰেক অথবা কমেণ্ট কৰা নাই মালাইকাই, অথবা মালাইকাৰ অবিহনে কিয় অকলে অৱসৰ বিনোদনত ব্যস্ত অৰ্জুন। বলিউডৰ বহুতে অৰ্জুন আৰু মালাইকাৰ বিয়াক লৈ উৎসাহিত হৈ থকাৰ মাজতে দুয়োজন তাৰকাই পৃথকে পৃথকে সময় কটোৱাটোৱে দুয়োৰে সম্পৰ্কত ভাঙনি হোৱাৰ ইংগিত দিছে নেকি? অৱশ্যে আৰম্ভ হোৱা চৰ্চা গুজব নে প্ৰকৃত, সেয়া সময়তহে প্ৰকাশ পাব। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।